তেজপুৰৰ বিহগুৰিৰ কলিতা গাঁৱত ৰাছেল ভাইপাৰক লৈ আৰম্ভ হৈছে চাঞ্চল্য। ৰাছেল ভাইপাৰ নামৰ অতি বিষাক্ত সাপবিধক লৈ এতিয়া তেজপুৰৰ কলিতা গাঁৱৰ বিহগুৰিত আতংকৰ সৃষ্টি হৈছে। এজন কিশোৰক দংশন কৰিছিল সাপে আৰু শনিবাৰে তেজপুৰ কলিতা গাঁৱৰ তন্ময় কেওঁত নামৰ এজন কিশোৰৰ মৃত্যু হৈছিল সৰ্পদংশনৰ পিছত। বহু চেষ্টা কৰিও চিকিৎসকে প্ৰাণ ৰক্ষা কৰিব নোৱাৰিলে কলিতা গাঁৱৰ তন্ময় কেওঁত নামৰ এজন কিশোৰক। আৰু তাৰ পিছতেই আৰম্ভ হৈছে এতিয়া ৰাছেল ভাইপাৰৰ আতংক। খেলি থকা অৱস্থাত তেজপুৰৰ কলিতা গাঁৱৰ তন্ময় কেওঁত নামৰ এজন কিশোৰক বিষাক্ত সৰ্পই দংশন কৰিছিল আৰু তাৰ পিছত সেই স্থানৰ পৰা প্ৰায় 5 মিনিট সময় দৌৰি ঘৰ পাইছিলহি তন্ময় কেওঁত নামৰ কিশোৰজন। আৰু ইতিমধ্যে কিশোৰজনৰ অৱস্থা মুমূৰ্ষ হৈ পৰিছিল, হাস্পাতাললৈ নিয়াৰ বাবেও পলম হৈ পৰিছিল। আৰ্থিকভাৱে অনগ্ৰসৰ পৰিয়ালটোৱে তন্ময় কেওঁতক এণ্টিভেনম কিনি দিয়াৰ সময়তো সৃষ্টি হৈছিল কিছু অসুবিধাৰ, যাৰ বাবে বহু পলম হৈ গৈছিল তন্ময় কেওঁতৰ চিকিৎসা। মুমূৰ্ষ অৱস্থাত তন্ময় কেওঁতক তেজপুৰতে কিছু চিকিৎসা প্ৰদান কৰাৰ পিছত গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত ভৰ্তি কৰোৱা হৈছিল। কিন্তু ইতিমধ্যেই তন্ময় কেওঁতৰ অৱস্থা যথেষ্টখিনি বেয়া হৈ পৰিছিল আৰু শনিবাৰে তন্ময় কেওঁতৰ মৃত্যু হয়। আচৰিত কথা যে তন্ময় কেওঁত নামৰ কিশোৰজনক ৰাছেল ভাইপাৰ নামৰ অত্যন্ত বিষাক্ত সাপে দংশন কৰিছে বুলি তেওঁৰ যি ৰিপৰ্ট ওলাইছিল চিকিৎসাৰ, সেই ৰিপৰ্টত ধৰা পৰিছিল। কিন্তু এই সম্পৰ্কত এতিয়াও নিশ্চিত নহয় যে তেজপুৰৰ বিহগুৰিত প্ৰকৃততে ৰাছেল ভাইপাৰ নামৰ বিষাক্ত সাপবিধ আছে নে নাই। ইফালে ৰাছেল ভাইপাৰ বিচাৰি দেওবাৰৰ দিনটোত তেজপুৰৰ বিহগুৰিৰ কলিতা গাঁৱত উপস্থিত হৈছিল তেজপুৰৰ সৰ্পবান্ধৱ খ্যাত সৌৰভ বৰকটকী। কিন্তু তেওঁ দিনটো বিচৰাৰ পিছতো কোনো ধৰণৰ সাপৰ সন্ধান লাভ নকৰিলে। আমি যদি পূৰ্বৰ উদাহৰণ চাওঁ তেনেহ'লে তেজপুৰত ৰাছেল ভাইপাৰৰ বিচৰণ দেখিবলৈ পোৱা গৈছিল 2017 চনত। 2017 চনত এজন ব্যক্তিক পথাৰ হাল বাই থকা অৱস্থাত ৰাছেল ভাইপাৰে দংশন কৰাৰ ফলত তেখেতৰ মৃত্যু ঘটিছিল। ইয়াৰ পিছত 2021 চনত আন এটা ঘটনা সংঘটিত হৈছিল বিহগুৰি অঞ্চলত। বিহগুৰিৰ এজন লোকৰ ঘৰত দেখা পোৱা গৈছিল এটা ৰাছেল ভাইপাৰ আৰু এই ৰাছেল ভাইপাৰটো উদ্ধাৰ কৰিবলৈ যোৱাৰ সময়ত সৌৰভ বৰকটিকাই লাভ কৰিছিল এখন ফটো আৰু সেই ফটোখন চিনাক্ত কৰা হৈছিল ৰাছেল ভাইপাৰৰ বুলি। অৱশ্যে পৰৱৰ্তী সময়ত সাপটো কিন্তু বিচাৰি পোৱা যোৱা নাছিল বিহগুৰি অঞ্চলত। এইবাৰ 2023 চনত পুনৰ ৰাছেল ভাইপাৰৰ আতংক সৃষ্টি হৈছে তেজপুৰৰ বিহগুৰিৰ কলিতা গাঁৱত। সমগ্ৰ এছিয়াৰ ভিতৰতে ৰাছেল ভাইপাৰ অতি বিষাক্ত সাপ বুলি কোৱা হয়। কিন্তু ৰাছেল ভাইপাৰৰ বাসস্থান অসম নহয়, বিশেষকৈ পশ্চিমবংগ বা ভাৰতৰ আন আন ৰাজ্যত ৰাছেল ভাইপাৰ পোৱা যায়। কিন্তু অসমত ৰাছেল ভাইপাৰৰ কোনো তথ্য আজি পৰ্যন্ত নাই। এই সম্পৰ্কত কিন্তু এতিয়াও নিশ্চিত নহয় যে তেজপুৰৰ বিহগুৰিৰ কলিতা গাঁৱত ৰাছেল ভাইপাৰ আছে নে নাই। সন্দেহ কৰা হৈছে বন্যপ্ৰাণী সৰবৰাহ কৰা কোনো চক্ৰই হয়তো ৰাছেল ভাইপাৰ লৈ আহিছিল, কিন্তু আৰক্ষীক দেখা পাই তেওঁলোকে হয়তো এৰি থৈ গৈছিল ৰাছেল ভাইপাৰ, যাৰ পৰিপ্ৰেক্ষিতত তেজপুৰৰ বিহগুৰিত 2017 আৰু 2021 চনত ইয়াৰ উপস্থিতি দেখা পোৱা গৈছিল। ইফালে ৰাছেল ভাইপাৰৰ নামত এতিয়া আতংকৰ সৃষ্টি হৈছে তেজপুৰৰ বিহগুৰিৰ কলিতা গাঁৱত। পথাৰৰ পকা ধান কাটিবলৈ যাবলৈ সাহস কৰা নাই ৰাইজে। সৰ্পবান্ধৱ সৌৰভ বৰকটকীৰ তথ্য অনুসৰি তেনেধৰণৰ কোনো উপস্থিতি পোৱা নাই ৰাছেল ভাইপাৰৰ, গতিকে আতংকিত হোৱাৰো কোনো কাৰণ নাই। আৰু ৰাইজৰ মাজত যাতে কোনো ভুৱা উৰা বাতৰি বিয়পাব নোৱাৰে তাৰ বাবে সকলোকে সচেতন হ'বলৈ আহ্বান জনাইছে।